guys na dekha sopo to. So? Oto ano? Mokora jal lagi gol de aji vlog tu mane silver play button khono pae ambo koisu ekhon silver play button mane mu ago channel jondu delete hoy gol kintu etu channel kane jitia mu 1 million subscriber hobo mo titia het dukhon mane logote matim mane kintu etia khuji dibo pao kintu mane ku apply kane dukhon logote matim dukhono ekel logote party korim hetu sake ki man boyokhot mu hoyage sofol hoyage na janu kintu e silver play button খনো কানে আপোনালোকৰ জুনে জুনে সাপোর্ট কৰিছিলে বা মই কাৰণ নিজে বহুত 2020 চনৰ পৰা নিজে কষ্ট কৰি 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 নিজে মানে সব নিজে বা মোক কোবাত দেখিলে কাবা কাবাত দেখিলে নহয় মই নিজে কোবাত উলাই পেলাই মই নিজে কিবা কিবি কৰিয়ে কৰা এখন সিলভাৰ প্লে বটন আৰু সবতকে ডাঙৰ কথা ইয়া সিলভাৰ প্লে বটনখনলে বহুত দিনৰ মত মানে ধুলি পৰি থকা দেখি মনত পৰিলে আৰু এফালে পুৰা বে আমি এটা কোবাত যাব লৈছো রোজে মহে ধামাকা প্ল্যানিং মা এতিয়া আমি যাম এটা বাহিও জায়গা জুনটো জায়গাত আমার পাসপোর্ট লাগিব আগতে তো আপোনালোকে জানে মই গোয়া গৈছিল কিন্তু গোয়া যাওতে পাসপোর্ট কোনো দরকার নাছিলে কারণ হেখন ইন্ডিয়া ভিতরে পড়ে ন এতিয়া মই যত ভই দিম হে জায়গাটো হবো ইন্ডিয়া বাহিরত মানে সবিক কৈছিলে সবিকটা ভাল ব্লগ বনা বা শর্ট ফিল্ম দিয়ক শর্ট ফিল্মও যাব ইয়া পিছপা ভাল ভাল কন্টেন্ট যাব কোয়ালিটি ভিডিও যাব এটা সবতকে ফাস্টত যোনটো জায়গালে মানুহে বিয়া পতা পিছত যায় মা হনিমুনৰ কাৰণে বিয়া পতা পিছত যায় কিন্তু মই এতিয়া আগতীয়াকৈ যাম মানে মানে ৰাইজক জেগাত দেখাব লাগে আগতে কিমান বছৰ আগতে এবছৰ আগতে জেগাত দেখালো বর্তমান 15তো বহুত ডাঙৰ কাৰ্যকলাপ এটা আহি আছে বাও এতে বেলেগ ধৰণৰ কথা এফালে পুৱা সার্টিফিকেট মায়ে তাইক দেখাই আছে এখন কিবা কিবি মেট্রিক সেটিং এখিনি চলি থাকক তাৰ মাজতে কওঁ ঈদ দিনাখন খনি যে কৈ গৈছিলো গৌচলৰ লগত বেয়া পালো মানে কেচটো কি আছিলে মই গৈছিলো এইবোৰ চুইমিং পুল থকা জেগালে আৰু চুইমিং পুল থকা জেগাটোলৈ মানে মই ভাবিছিলো মোৰ লগতো আগতেতো নন ষ্টপ লগত থাকে সিও যাব পাৰিলেহেঁতেন কিন্তু মানে চাবচোন ব্লগটো আধাতে খতম কৰি দিলোঁ মানে কণ্টেণ্টটো কাৰণ সি কল কৰি ক'লে মোৰ বিয়া বিয়া ইমান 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 দেখা মই ভুলে ভাবি আছিলোঁ মানে সি কেলেনো অহা নাই কাৰণ লগৰ এটা যদি লগত নাযায় মানে মনটো বেয়া লাগে কাৰণে সেনেকৈ কৈছিলোঁ মানে এটা কাৰণ নামাটো বাদ দিলোঁ আৰু মই কিন্তু সেইবোৰ পাছে বহুত বেয়াকৈ বেয়া পোৱা নাই এটা বিয়ালৈও যাম কিন্তু এই সৰু হোৱা আৰু নাই নে কি ৰ আপোনালোকৰ কাৰণে মই এটা ৰামী প্লেটফৰ্ম লৈ আহিছো আপোনালোকে যদি মোৰ লিংকৰ পৰা ডাউনলোড কৰে তেতিয়া আপোনালোকে 41 ৰুপিছৰ ৱেলকাম বনাছ পাব এতিয়া মোৰ ফোন নম্বৰটো বাইন হৈ গ'ল বাইন হোৱাৰ পিছত মই 41 পাই গ'লো পুৰস্কাৰ পোৱাৰ আগত মই ডিপজিট কৰি লওঁ তাৰপাছত মই 3000টা ৰিচাৰ্জ কৰি লওঁ আৰু মোৰ চবতকৈ ফেভৰেট গেমটো হ'ল ড্ৰাগন ভাৰ্চেছ টাইগাৰ এতিয়া মই টাইগাৰৰ ওপৰত 500 লগাম তাৰপাছত চাওঁ মই ইচ লোকচান হৈ গ'ল তাৰপাছত মই 1000 লগাইছোঁ তাতো লছ খাইছোঁ আপোনালোকে চাব পাৰিছে মোৰ কিমান লছ হৈ গৈছে এতিয়া মোৰ যিমান আছে চব লগাই চাওঁ ইয়াছ দেখা পালে 1500 মোৰ জিকি গ'লোঁ আৰু মই কিমান জিকিম সেইটো আকৌ মই আপোনালোকক দেখাই আছোঁ আকৌ মই খেলোঁ এতিয়া মই 3000 লগাম দেখা পাইছে আকৌ মই দুবাৰ জিকিলোঁ যদি আকৌ 3 বাৰ জিকাটো চাব মন গৈছে ইয়া চাওক এতিয়া মই কিমানখিনি মানে জিকিলোঁ মই পুৰস্কাৰ সহায়ত আপোনালোকক মই দেখাই দিব পাৰিছোঁ চাওক তাৰপাছত আৰু আমি এতিয়া উইথড্ৰল কৰি ল'ম এতিয়া মই নিজৰ বেংক একাউণ্টটো বাইন কৰি লওঁ ইয়াৰ পৰা উঠাই ল'ম আপোনালোকে কওক এতিয়া মই কিমান উঠাওঁ এতিয়া মই 10000 লৈ লওঁ মই 10000কে লৈ লৈছোঁ আৰু তো দেখা পাইছে মোৰ হৈ গ'ল এতিয়া 10000 তো গাইজ আপোনালোকে বুজি পাইছে মোৰ আজি 10000 পুৰস্কাৰ পালোঁ যদি আপোনালোকেও জিকিব মন গৈছে তেতিয়া আপোনালোকে মোৰ কমেণ্ট পিনত দি থোৱা আছে ডেছক্ৰিপশ্যনতো লিংক দি থোৱা আছে গৈ পেলাই ডাউনলোড কৰক এই সেইটো টাইপত বেয়া পোৱা নাই কেলেনো মোৰ লগতক মই বেয়া পাম সেইবোৰ বাৰু মতলব নাই মই লোৱালৈকে লখিমপুৰ আহিব লগা হ'ল আকৌ লোৱালৈকে এই বস্তুখনিৰ কাৰণে যাব লগা হ'ল আকৌ কিবা কিবি পুলিচ ষ্টেচনৰ কামো থাকিব পাছপোৰ্ট বনাওঁতে জানে আজি প্ৰথম ক্লিপটো ইমান ডাঙৰকৈ লৈছোঁ এতিয়া যাওঁ ডাইৰেক্ট গুৱাহাটীত গৈ পাছপোৰ্ট বনাওঁগৈ আৰু ক'ত যাম ক'ত যাম বুলি কৈছিলোঁ আৰু লাষ্টত এই প্লেৰ বটনখনৰ কাৰণে এখন ঘৰ চলি আছে এখন দোকান চলি আছে দোকানত থকা ল'ৰাটো চলি আছে
আৰু কিবা কিবি ধেজ চলি আছে আৰু এই চেনেলটো কাৰণে যদি এই চেনেলটো না থাকিলে হয় রোজো মুকে লগতে দেখা নাপালে হয় বা রোজে রিলস নবনালে হয় রোজক আপোনালোকে দেখা নাপালে হয় মানে এই সিলভা প্লে বটনখন কাৰণে যা যা হেল্প হৈছে সবে মুক এবা এবা থ্যাংক ইউ কৈ থৈ যাবি আপোনালোক থকা কাৰণে বাৰু হৈছে সূর্য নাই কিন্তু মা আছে মা বাই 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 সূর্য ন সূর্য নিছেনা মা মা বাই বাই লগালগ এতিয়া আমি যাওঁ মানে গুৱাহাটীলে গুৱাহাটী কোন জেগাত যাওঁ তাইক গৈ বাততাও ৰাতি হৈ গ'লতো ৰাতিয়ে ওলাই দিব লগা হৈছে কাৰণ দিনত চলালে ৰোডটো দেখ চকু ফ্ৰণ্টত পৰে মই একদম চলাব নোৱাৰোঁ মোৰ মাথা বিষা সেইটো কাৰণে ৰাতি ওলাওঁ মানে সন্ধিয়া টাইমত ওলাইছোঁ এতিয়া গৈ পেলাই পাছপৰ্ট বনোৱা জেগা ৰাতিপুৱা মানে পামগৈ ব'লক তেতিয়া যাওঁ লগত ৰোজ আছে আৰু ৰোজৰ চবতকৈ ডাঙৰ সপোন হ'ল কি তাই বিদেশতে থকা মানে তাইৰ ভাগৰ মানে এইটো চবেই থাকে ন সপোন তাই মানে এতিয়া মইতো নন ষ্টপ তাইক ইনেও বিদেশত থকাব নোৱাৰোঁ কাৰণ তাত টকা পইচা আমাৰ ইয়াত যিমান যদি ইয়াত এহেজাৰ টকা তাত মানে তাৰ আধাটো 500 টকা হয়নে বুঢ়ী বয়সত হ'লেও তাই থাকিব বাৰু সেইটো পইচা দিলেতো চবেই থাকিব কিন্তু আমাৰতো পইচা নহয় আমিতো সৰু মানুহ সৰু হৈ থাকিম দেখুৱাবি মানে কি আমিও যাতে আমাৰ নিচিনা আমিও সৰু মানুহ ন আমি চব যাতে তালে বাহিৰলৈ যাব পাৰো সেইটো ৰাইজক ধুনীয়াকে দেখুৱাই দিবি কিমান খৰচ হয় চব দেখাম ন চব খৰচ হয় দেখুৱাই দিবি সকলো আশীৰ্বাদ কোনে দিছে সকলো ৰাইজেহে দিছে সেইকাৰণে ৰাইজক ধুনীয়াকে দেখুৱাই দিবি কৃষ্ণ হে ভগৱান দেন আমাৰ এই জাৰ্ণিটো হেপি হওক মানে ভাল হওক তাই মই যদি কিবা মানে দুখ কিবা লাগে ওচৰলৈ আহ যদি দুখ চুখ কিবা যদি লাগি আছে কিবা যদি কিবা লাগি থাকে ন বিপদ চিপদ যদি হ'ব লগা আছে সেই কৃষ্ণ একে মোকে যেন বিপদটো নানিবা আৰু সদায় এটাই আশীৰ্বাদ কৰিব যেন আমাৰ ৰিলেশ্যনশ্বিপটো সদায় ভাল হৈ থাকে আৰু যোনটো জেগাত যাব লৈছোঁ সেইটো জেগাত বিয়া আগতে যাব লৈছোঁ বিয়া পাছত আপোনালোকে ভাবক কেনেকুৱা এটা জেগাত গৈ আপোনালোকক দেখাম আৰু বিয়া পাছৰ জেগাটো তাই মোক কৈ থোৱাই আছে প্ৰথম মাহতো বি আপোনালোকে আৰু বেলেগ একো নহয়নে আৰু তাইক মই বহুত ভাল পাওঁ আৰু 15 তাৰিখে বহুত বেলেগ এটা দিন আহি আছে এতিয়া পটাপট যাওঁ জাৰ্ণিটো আৰম্ভ কৰোঁ ব'লক কোনে ক'ব এই ছোৱালীজনীয়ে যে মোক অলপ আগত চৰ এটা মাৰিছিলে বুলি এনেকৈ শুনিছে চাওঁ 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 গাইছে ইফালে ফোনো আহি গৈছে কান্দিছেও গাইছে কান্দিছে গাইছ ৰোজে কান্দিছে মই আগফালে গাড়ী চলাই চলাই গৈ আছোঁ তাই কান্দি আছে আধুনিৰপৰা কেলৈ কান্দিছ ক সুখত কান্দিছনি দুখত কান্দিছনি মোৰ কথাবোৰ শুনি কান্দিছনি কেলৈ কান্দিছ ক চাওঁ চকুকেইটা চাওঁ চাওঁ 1 1 2 3 কওঁ আকৌ দেই মই গাড়ী চলাই আছোঁ চাবি আকৌ 1 আমাৰ থিত জান দেখাব লাগে 2 অথবা 3 চাওঁ দেখাবিনে হ'ব দে নামা দেৱী যা 1 2 3 চাওঁ অথবা পটবা অথবা হেণ্ডেল এৰি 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 দিলোঁ দেই মই দেখা চাওঁ গাইছ নে দেখাই আছো কত চাওঁ অথবা দেখিলে এইয়া চাওক হ'ব দিয়ক ৰোজে কান্দেও কানক লাষ্টত ভিডিঅ'টো লাষ্টলৈকে চাব এই ৰোজে কেলৈ কান্দিলে কিয় কান্দিলে গম পাব এতিয়া পটাপট যাওঁ তাই গোটেই ৰাস্তাটো মনাওঁ তাৰপিছত আপোনালোকক ক'ব পৰা কথা ক'ব পৰা সেইটো আনি লওঁ হা কাৰণ ভিডিঅ'টো কৰিলে পটককৈ ক'ব নোৱাৰেতো লাজ কৰি থাকে বা কিবা কিবি সেইবোৰ হয় আৰু পলক তেনে যাওঁ কবি না এইয়া চাওক সঁচাকৈ কান্দিছে লাষ্টলৈকে চাওক হে হে সবতে ভিডিঅ'ই কৰি থাকক হ'ব দিয়ক নকওঁ ৰ'ব খং উঠি আছে ৰোজৰ কথাটো বাৰু এতিয়া চলি থাকিব কেলৈ কান্দিলে কিয় কান্দিলে কিন্তু এতিয়া গোটেই ৰাস্তাটো দেখা পাইছে বহুত কুঁৱলীয়ে ভৰপূৰ মানে কেমেৰাত কিন্তু কুঁৱলী ফাটি গৈছে কিন্তু মোৰ চকু ফ্ৰণ্টত যোনটো হৈছে ন গাইজ মানে বহুত বেছি এটা কুঁৱলী মানে এতিয়া গৈ গৈ সেই জেগাটোত ধুনীয়াকৈ পালেগৈ তাৰপৰা ৰোজ আপোনালোকৰ ৰোজ ভাবি সুধিব লাগিব কি হৈছে তাইৰ অন্তত কি দুখ লৈ তাই জীয়াই আছে।
ইতিয়া দেখ হঠাৎ মানে আহি পেলাই বাতত গৈ আছিলো কিন্তু ইতিয়াও জানি নকও এটামান বাজি গল হেতু কানে দেখ কিতিছ ভাই ঘরতে পাই গলো হৈ গলা কিতিছ ভাই আহি গলো পুরা বাতত তো দেখা পাইছে রোজ রোজ আজি ইখলে সব বহি আছে পুরা বহি আছে হ্যাঁ রাস্তাত কানে কানে আইছে আজি কি কার সম্ভাব কইলে কাম ভাগ হয় কেলে খুদিছো কিন্তু মানে কোয়াও নাই হয়নি অ ক্লিপ তো আছে আছে সাবনি ঘর ভাবি মই পিটি লো বুলি গম পাইছনে দিয়া নকয় আৰু কাইলৈহে গম পাব আলহীলে ৰখি আছো আমনি লাগি গৈছেগে আলহী মানে আমিহে আলহী আছিলো অহ গৃহস্থলে ৰখি আছো আলহী ইমান শ্বুটিঙৰ মাজত এইটো হাঁহি পাখি এতিয়া মিছা হাঁহি এটা আমালে আছে আমাৰ এতিয়া মিছাকে হলো মই এতিয়া অঁ ঠিক আছে ঠিক আছে ঠিক আছে চকলেট সারপ্রাইজ কি কেদিনমানের পিছত কত যাম মাটি তল ও গেম খেলি আছে পুরা ভাত সাত খাই মেলি হয়ে গেল আজিলে বাই নেক্সট একটা ব্লকত লগ পাইছিল নেক্সট ব্লক তো গম পাব কোন জায়গা যাম আর কিবা পাসপোর্ট বনাম পাসপোর্ট খন লাইফত ফার্স্ট টাইম বনাম কেনেকে বনাম কিবা মেট্রিকর সার্টিফিকেটও লাগে হিতু লাগে ইটু লাগে আর মই মতানি মাইকি বলে হিতু লাগে জানো এটা কি দেখালে কি দেখাম